ডি ডাব্লি পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ বাবে যি ডকুমেণ্টছ ভেৰিফিকেশ্যন হৈছিল ছেপ্টেম্বৰ মাহৰ ছয় তাৰিখৰ পৰা পঁচিছ তাৰিখলৈকে সেই ভেৰিফিকেশ্যনত উপস্থিত থকাসকলেহে চাকৰি পাব নেকি এই প্ৰশ্নটো আমাক বহুতে সুধিছে আৰু সেই সকলো ডকুমেণ্টছ বৈধ হ'বনে বাতিল হ'বনে কি হ'ব এই সম্পৰ্কে আমাক বহুতে সুধিছে আৰু লগতে এটা শেহতীয়া খবৰো এই ভিডিঅ'টোত মই আপোনালোকক দিব বিচাৰিছোঁ এতিয়া কথা হ'ল যে ডকুমেণ্টছ ভেৰিফিকেশ্যন কাৰ হৈছিলে ছয় চেপ্তেম্বৰৰ পৰা পঁচিছ ছেপ্টেম্বৰ পৰ্যন্ত যে যিসকলৰ স্পৰ্টছ এন চি চি বা কালচাৰেলৰ ডকুমেণ্টছ এপ্লাই কৰিবৰ সময়ত ছাবমিট কৰিছিলে এতিয়া সেইসকলৰ নাম আহিছে তেওঁলোকৰ ডি এল এডটো এন আই এছ ডি এল এডেই হওক বা এছ চি আৰ টি ডি এল এডেই হওক সেইটো ওপৰত কথা নাই বহুতো এন আই এছ ডি এল এড থকা কেণ্ডিডেটৰ নাম ইয়াৰ তালিকাত ভেৰিফিকেশ্যনৰ তালিকাত আহিছে সেইটো এটা বিষয় আছে মই পৃথক ভিডিঅ' এটাত সেইখিনি কথা আলোচনা কৰিম এতিয়া কথা হ'ল যে যোৱা ছয় চেপ্তেম্বৰৰ পৰা পঁচিছ ছেপ্টেম্বৰলৈকে হোৱা ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যনত উপস্থিত থকা যিটো সকলোৱে পাঁচ নম্বৰৰ কাৰণে ডকুমেণ্টছ দিছিলে সেই সকলোবোৰ ডকুমেণ্টছ কেতিয়াও ভেলিড নহয় আমাৰ হাতত আহি পৰা তথ্য অনুসৰি বিভিন্নজনে এডভাৰটাইজত লিখা মতে অসমক প্ৰতিনিধিত্ব কৰা তেনেধৰণৰ এডভাৰটাইজৰ নীতি অনুসৰি যি ডকুমেণ্টছ বিচাৰিছিল তেনে ডকুমেণ্টছ দিয়া নাই তেওঁলোকে যিকোনো ধৰণৰ ডকুমেণ্টছ অনলাইন কৰোঁতে ছাবমিট কৰিছিল অৰ্থাৎ এডভাৰ্টাইজত কৈছিল যে অসমক প্ৰতিনিধিত্ব কৰি যদিহে কালচাৰেল ছেক্টৰত বা স্পৰ্টছৰ ক্ষেত্ৰত তেওঁলোকে ক'ৰবাত অংশগ্ৰহণ কৰিছিল মানে ধৰা হ'ল দিল্লীৰ কোনোবা এটা অনুষ্ঠানত অসমক প্ৰতিনিধিত্ব কৰি কিবা যদি সাংস্কৃতিক কাৰ্যসূচী কৰিছিল তাৰ যদি চাৰ্টিফিকেট আছে তেনেধৰণৰ অসমক প্ৰতিনিধিত্ব কৰা কাৰ্যসূচীৰ ডকুমেণ্টছহে আচলতে বৈধ হ'ব আৰু এইখিনি যিহেতু কেণ্ডিডেটসকলে যাৰ যি আছে পাঁচ নম্বৰটো পোৱাৰ বাবে তেওঁলোকে সেইখিনি অনলাইন কৰোঁতে দিছিলে দিয়াৰ কাৰণে তেওঁলোকক ভেৰিফিকেশ্যনত মাতিছে তেওঁলোকেও ৰেগুলাৰ ডি এল এডেই হওক এন আই এছ ডি এল এডেই হওক যি ডি এল এড সেইবোৰ চোৱা নাই মাত্ৰ যি ডকুমেণ্টছ দিছিলে সেইসকলৰ নামেই ভেৰিফিকেশ্যনত আহিছে লগতে আপোনালোকক মই আগৰ ভিডিঅ'টাত কৈছিলোঁ যে এই ডকুমেণ্টছ ভেৰিফিকেশ্যনত যিসকল উপস্থিত থাকিব নোৱাৰিলে যোৱা ছয় চেপ্তেম্বৰৰ পৰা পঁচিছ ছেপ্টেম্বৰৰ ভিতৰত হোৱা ডকুমেণ্টছ ভেৰিফিকেশ্যনত সেইসকলৰ কাৰণে এটা সোণালী সুযোগ আহিছে অহা পাঁচ অক্টোবৰত দিনৰ চাৰে দহ বজাৰ পৰা বিয়লি পাঁচ বজা পৰ্যন্ত ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব ডি ডাব্ল ইৰ কনফাৰেন্স হলত কাহিলীপাৰাত থকা ডি ডাব্লি ইৰ যি কনফাৰেন্স হল আছে তাতে ভেৰিফিকেশ্যন হ'ব আৰু যিসকল উপস্থিত হ'ব নোৱাৰিছিলে আগতে মানে ছেপ্টেম্বৰৰ ছয় তাৰিখৰ পৰা পঁচিছ তাৰিখৰ ভিতৰত তেওঁলোকে এটা জেনুৱ ৰিজন দেখুৱাব লাগিব কি কাৰণে উপস্থিত থাকিব নোৱাৰিলে তাৰ তথ্য পাতি লৈ যাব যদি অসুখ চসুখ হৈছিলে অসুখৰ ডকুমেণ্টছ লৈ যাব ইত্যাদি কথা গতিকে আৰু এইটোৱে শেষ সুযোগ বুলি কৈছে ইয়াৰ পিছত থাকি যোৱাসকলৰ কাৰণে কোনো ধৰণৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন নহয় কিন্তু এই খবৰটো মই আগৰ ভিডিঅ'ত কৈছিলোঁ আকৌ এবাৰ সংযোজন কৰিলোঁ যে আগৰ ভিডিঅ'টোত হয়তো আপোনালোকক কোনোবাই সেইটো নাচাব পাৰে বা কথাখিনি বুজি নাপাব পাৰে এতিয়া কথা হ'ল যে ডকুমেণ্টছ ভেৰিফিকেশ্যনত ভেৰিফিকেশ্যনৰ কাৰণে যিমানবোৰ মানুহৰ নাম আহিছে মানে প্ৰাৰ্থীৰ নাম আহিছে কিন্তু আটাই প্ৰায়খিনি মানে তাতে বাতিল হোৱাৰ সম্ভাৱনাই বেছি আমি পোৱা তথ্য অনুসৰি যে ৰিপ্ৰেজেণ্টেটিভ কৰা ডকুমেণ্টছ নাই বিভিন্ন ধৰণৰ ডকুমেণ্টছ তেওঁলোকে দিছিলে আৰু বহুখিনি কেণ্ডিডেটে গম পালে যে তালৈ গৈ লাভ নহ'ব এপ্লাই কৰিবৰ সময়ত দিছিলে একাংশ কেণ্ডিডেট ইচ্ছাকৃতভাৱেই ভেৰিফিকেশ্যনত নগ'লে তেওঁলোকে গম পাইছে যে এই ডকুমেণ্টছটো তেওঁলোকৰ ভেলিড নহ'ব আৰু এনেই অহা যোৱা কৰি টকা পইচাহে খৰচ হ'ব আৰু যিসকল গৈছে সেইসকলৰ ডকুমেণ্টছ পৰীক্ষা কৰিবলৈ অসম চৰকাৰে তিনিজনীয়া এখন বিশেষ কমিটী দায়িত্ব দিছে আৰু সেইখনেহে ডকুমেণ্টছখিনি চাব আৰু আমি পোৱা তথ্যমতে তেনেধৰণৰ অসমক প্ৰতিনিধিত্ব কৰি ৰাষ্ট্ৰীয় পৰ্যায়ত বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত কালচাৰেল আৰু স্পৰ্টছৰ ক্ষেত্ৰত প্ৰতিনিধিত্ব কৰা লোকৰ সংখ্যাটো অতি কম যিসকলৰ জেনুইন ডকুমেণ্টছ আছে তেওঁলোকে নিশ্চয় পাঁচ নম্বৰ পাব কিন্তু সৰহভাগখিনিৰে কিন্তু ডকুমেণ্টছ বাতিল হ'ব গতিকে প্ৰায়বিলাকেই তেনেকুৱা ধৰণৰ ডকুমেণ্টছেই দিছে মানে ইণ্টাৰনেশ্যনেল বা নেশ্যনেল পৰ্যায়ত ৰিপ্ৰেজেণ্টিভ কৰা নহয় এতিয়া কথা হ'ল যে আপোনালোকে যিটো শংকা কৰি আছিলে যে কি হ'ব এইখিনি যদি ইমানখিনিয়ে পাঁচ নম্বৰ পায়েই যে আমিতো চাকৰি নাপাম হয়েই কথাটো যে পাঁচ নম্বৰটো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব এইবাৰ পদ্ধতিত হায়াৰ ছেকেণ্ডেৰীত এশ শতাংশ নম্বৰ পালে তেওঁ মেৰিটত কিমান আহিব পাঁচ নম্বৰ আহিব মানে হায়াৰ ছেকেণ্ডেৰী পাৰ্চেণ্টেজটোৰ পৰা ফাইভ পাৰ্চেণ্ট আহিব যদি হাণ্ড্ৰেড পাৰ্চেণ্ট পাইছে হাণ্ড্ৰেডৰ ফাইভ পাৰ্চেণ্ট মানে ফাইভ পাব গতিকে হায়াৰ ছেকেণ্ডেৰীত এশ শতাংশ নম্বৰ পোৱাৰ তুল্য হ'ব যদিহে তেওঁ কালচাৰেল স্পৰ্টছ বা এন চি চিটো বাৰু ৰিয়েলেই হয় এই ধৰণৰ যদি ডকুমেণ্টছ তেওঁ ছাবমিট কৰিব মানে তেওঁ তাত উপযুক্ত ডকুমেণ্টছ তেওঁ দাখিল কৰিব পাৰে গতিকে স্বাভাৱিকতে এটা কথা যে সাধাৰণতে কালচাৰেল স্পৰ্টছ বা এন চি চিৰ যাৰ উপযুক্ত ডকুমেণ্টছ আছে তেওঁলোকে পাঁচ নম্বৰটো পাই সাধাৰণতে চাকৰি পোৱাৰ সম্ভাৱনা বেছি কাৰণ প্ৰায়বিলাকৰে নম্বৰ ইমান বেছি পাৰ্থক্যত নাই গতিকে এই পাঁচ নম্বৰটোৱে তেওঁলোকক বহুত আগবঢ়াই লৈ গুচি যাব এতিয়া অ' বি চি এজন কেণ্ডিডেটৰ যদি ছিক্সটি হয় আৰু তেওঁ যদি ইয়াত ফাইভ পাই যায় তেওঁ ছিক্সটি ফাইভ যাব তেওঁ অ' বি চিত নাথাকে তেওঁ আৰ্ন ৰিজাৰ্ভত সোমাই যাব মানে ছিক্সটিত হয়তো তেওঁ অ' বি চি ৰিজাৰ্ভেশ্যনত থাকিলেহেঁতেন এল পিৰ ক্ষেত্ৰত কৈছোঁ কিন্তু যেতিয়াই পাঁচ নম্বৰ পাই যাব ছিক্সটি ফাইভ তেতিয়া তেওঁ আৰ্ন ৰিজাৰ্ভত সোমাই যাব গতিকে পাঁচ নম্বৰটোৱে তেওঁক বহুত ইফাল সিফাল কৰি দিব পাৰে গতিকে কথা হ'ল যে এন চি চি স্পৰ্টছ আৰু কালচাৰেলৰ যাৰ উপযুক্ত ডকুমেণ্টছ আছে সেইসকলে কিন্তু চাকৰি যে পোৱাৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ পাব সেই কথা এটা সকলোৱে বুজি পাইছে কিন্তু ভাল কথাটো এইটোও যে যিমানখিনি নাম ইয়াত আছে একাংশ ভেৰিফিকেশ্যনত যোৱা নাই আৰু বাকী একাংশ থাকি গ'ল যদিও তেওঁলোকক সকলো এপচেণ্টিক পাঁচ অক্টোবৰত পুনৰবাৰ সেইবাৰৰ কাৰণে ভেৰিফিকেশ্যন কৰিব থাকি যোৱা সকলৰ কাৰণে মানে মানে জেনুইন কেণ্ডিডেটবিলাক মানে ডকুমেণ্টছ নথকাবৰ কাৰণে নহয় এতিয়া আৰু তাৰে বহুতৰ ডকুমেণ্টছ কিন্তু বাতিল হ'ব মানে এইটো কথাও ঠিক যে যিমান কালচাৰেল স্পৰ্টছৰ লিষ্ট তালিকাত আপোনালোকে নাম দেখিছে সেইখিনিহে আটাইখিনিয়ে পাঁচ নম্বৰ পাব নহয় সৰভাগখিনিৰে বাতিল হ'ব বুলি আমি জানিছোঁ আৰু গোটেই বাতিল কৰাৰ কৰ্তৃত্বটো কাৰ আছে চৰকাৰৰ শিক্ষা বিভাগে গঠন কৰি দিয়া সেই তিনিজনীয়া কমিটিখনৰ গতিকে আপোনালোকৰ মনত যিখিনি খুধনি আছিল যে এইসকলো কালচাৰেল বা স্পৰ্টছৰে ডকুমেণ্টছ থকাবিলাকে পাঁচ নম্বৰ পাই গ'লে আমাৰ কি হ'ব তেওঁলোকেই চাকৰিটো পাব নেকি কিন্তু বাস্তৱত সেয়া হৈ নুঠিবগৈ এই ভিডিঅ'টোত মই মূলতঃ আপোনালোকৰ সেই চিন্তাখিনিৰ কথা বিশ্লেষণ কৰিলোঁ যে ডকুমেণ্টছখিনি কেনেধৰণৰ হৈছে আৰু লগতে এই কথাটো ক'লোঁ যে অহা পাঁচ অক্টোবৰৰ দিনাখন ভেৰিফিকেশ্যন হ'ব সেই থাকি যোৱাসকলৰ কোনসকলৰ হ'ব যাৰ ছয় চেপ্তেম্বৰৰ পৰা পঁচিছ ছেপ্টেম্বৰলৈ ভেৰিফিকেশ্যনো নগ'লে মই আগৰ ভিডিঅ'টোত কওঁতে মানে ল'ৰালৈকে ভিডিঅ'টো কৰা বনাওঁতে মানে দুই এটা কথা কওঁতে অলপ খেলি মেলি হ'ব পাৰে সেইকাৰণে আকৌ এই ভিডিঅ'টোত মই সেই কথাকেইটা ভালকৈ কৈ দিছোঁ বা যেই নহওক সকলো কথা মই ভাঙি পাতি ক'লোঁ আৰু এনেধৰণৰ শেহতীয়া বিশ্লেষণাত্মক বা বাতৰিৰ বাবে টেটৰ লগত জড়িত খা খবৰ বাবে চাই থাকিব ইউটিউবত কুমাৰ বসন্ত আছাম ধন্যবাদ